কি ছিল বিদ্যা প্রত্যেকবারে হইতে বাড়ি এখন বাড়ি তুমি লাগিবা নহয় কিবা সঁচাই বিৰাট তৃপ্তি গাইছ ও চাই থাকক এনজয় কৰি থাকো বাহৰ দে ও জিলিকে মোর জুন ও খাইলা তুরে মুখ Hello guys, good morning and welcome back to our channel Brothers Collection. আজি guys 3 নম্বৰ দিনা বিহু এই বিহুৰ দিনা এটা মই মানে বিহুৱান এটা লৈছো তো গাইছ কালি ৰাতি কিন দিছি মানে নকং দক নামটো কলি অলপ বেয়া হ'ব যি দিছি তাকে পিনছো দকাৰ তো আজি চলি কেইটাও আছে কিবা কৰে তে মই গমে বনাই ৰব গাইছ মাছিল মই ঘুমে আছিলো মানে আজি ৰাতিপুৱা আছো অলপ ভ্ৰমণ গৈছিলো তা উলিয়াই আনছি তো কিবা কৰে যদি দেখি ৰাখিম দক তো চাই থাকক আৰু বিহু বুলি গাছ কত নাজং দক আজি আৰু একদম ৰ'দ দিছি মানে দেখাটো কলা না আৰু কলা হলি বিয়াই হবাৰ নাই জীৱনটোত তো আছো বাৰীক গেলি মানে আমাৰ এই ডেঞ্জাৰ বাৰীখন তো গাছ সাপ চাপ ফুটছুট যি থকা বুলি কৈছিলো গাছ খান আছিল কিবা বোলে তাতে জামৰ গাছ লাষ্ট একদিন দেখিছিলো তো আপোনালোকক তো এটা জাম যদি লাগছি পুৰা পেট ভৰি খাম গাছ আৰু ৰ'ব মই একবাৰ গাছৰ উঠি যাব এই হিহঁত টাৰজানৰ দৰে ৰ'ব দেখিছো আৰু গাছ হঠাৎ এটা বস্তু দেখি গলো আমাৰ অৰণ্যখনৰ মাজত গাছ ষ্ট্ৰবেৰী লোকেল ষ্ট্ৰবেৰী ৰ'ব দেখিছো গাছ এই গাছ লোকেল ষ্ট্ৰবেৰী গাছ এইটো একদম ৰঙা ৰঙা খাব পাৰি এনে আমাৰ ভাত কয় আমৰি বুলি কয় গাছ তো বঢ়িয়া ফুল লাখ গাছ তো আৰু দেখি আছো কি কি ফল আছে আমাৰ বাৰীখনত তো চাই থাকক আৰু গাছ এখন বাৰীত সঁচাই ভয় লগা কিছুমান বস্তু আছে গাছ নকম দকচোন মোৰে ভয় লাগে কেতিয়াবাই একবাৰ গাছ গাছ এডাল তলে দি যাই আছিলো গাছ মোৰো জ্বৰ উঠি গৈছিলে ৰাতি তেতিয়া সেই গাছডালত দূৰে দিছো দক গাছ ও এলিয়ান নিবা আছি তো গাছ এই পাকে এলিয়ানে মাতি আছে ইয়াত নিবা আছি গাছ বেছি দিন নাই আৰু ইয়াৰ অসমত তো যাই থাকো তাতে আমাৰ এটা পুৰণা ইটাৰ হঠাও আছে গাছ সেইটো দেখি দিম পাৰিলি তো চাই থাকক কৃষ্ণা এখানে অৰণ্য আমাৰ প্ৰকাণ্ড ডেঞ্জাৰ চাপ আছে কবা ভয় লাগে মই বাৰীৰ তলত সোমাই কিনে গাছ এইটো গাছ দীপৰ বিল চেলেনি বেছি দিয়ক চৰতো আছে কলো বিমল উদ্ধাৰ হৈছে গাছ আমাৰ অৰণ্যৰ মাজত বিমল উদ্ধাৰ হৈছে কোনোবাতে চৰাং চিকাৰী সোমাই কিজানি গাছ গাছ কোনোবাই চৰাং চিকাৰী ইয়াতে আক্ৰমণ কৰিছে জংঘল তো যাই দেখো হে কি ছিল বিদ্যা প্ৰত্যেকবাৰে হইতে বাৰী এখন বাৰী তুমি লাগিবা নহয় কিবা সঁচাই তই তো আটা পাৰ নাই একবাৰ লুমচুম সিয়াৰি উঠি গল এখন বাৰীত মলি মোৰ গাছ কিবা পাখা চাখা পৰিছে চৰীৰ পাখা এই পাখা গাছ এই পাখা নহয় ৰ সেই পাখা গাছ ৰবচোন গাছ খোলা জাম ডালো পালো দেখিব ফুলচি লগা নাই কিন্তু কলা কেনা বৈ দে আকলা কইটা হলি যাম গাইছ জামডাল দেখা পাইছি এটা পকা জাম দেখছি আগে চিংবা গৈছি গোবৰ তলে বেছি গাছ এই গোবৰ আলি কৰি ফেলছি খোখা অলপ কমকে আৰু গাছ এই আমাৰ জবাৰো দেখিছিলো জামৰ গাছডাল গাছ ইবা কিবা লাগা দেখিব নালো গাছ ইবা লাগছে কেনে ফলটো দেখি সঁচাই বিৰাট তৃপ্তিৰ হল বিৰাট তৃপ্তি গাছ খাচো খা নিজে পাৰি খামে মোৰ গাছ উঠলা এইটো মজা কিন্তু ন কোনো নেদে আকলা খাম দক গাছ এটলাই গাছ দক বিৰাট হট ফল সঁচা কলো বুনেৰা ফল ঘৰচীয়া ফল নহয় গাছ ফলডাল একদম বুনেৰা ফল এই জংঘলতে থাকে এইগিলা গাছ তো চাই থাকক এনজয় কৰি থাকো বাহৰ দে কলো তোক জাম পাৰিবা আনিছিলো তই খাবা আনা নাই তক পাৰি দি অলপ চলি কেইটা খক দে বিহু বুলি অলপ ফলে খাচোন আকৌ তো খাবা নৰা বুনেৰা ফলে খা কিন্তু খাবা নৰাও আমি কিংকি তই পা জানা নেকি এইগিলা কাম কৰিব এইটো ল'ম কোনটো তোৰ লালটো লাগিছিলে গাছ সঁচাই তৃপ্তি কৈছো না একদম আম খোৱান বেছি পকা আম খোৱান গাছ সঁচাই বিৰাট হট তো আৰু আগত গেলেও যাম অলপ যদি ভয়ানক দৃশ্য দেখা পাওঁ আপোনালোকক দেখিবা ট্ৰাই কৰি থাকিম দক গাছ আমাৰ এখন অৰণ্যত পৰিভ্ৰমী চৰাইও আহে গাছ আৰু জন্তু চন্তুটো দেখছি মুক্ত বিচৰণ কৰি থাকে আমাৰ বাবু
ফুটে আটা বালি মোক পাতবি দে হামা বুলি দে এজয় কৰ সেইখিনিতে সেইখিনিতে এই তাতে সেই দিছিল জাপ দিছিল টকাতে এটা পুখুৰী আছে পুখুৰীৰ পাৰত অলপ বিশ্ৰাম কৰিম আমি কাৰণ গৰমৰ প্ৰভাৱটো বহুত বেছি চফাও এখন আছে বুলি কিবা গাছৰ চফা আছো আৰু কিন্তু তাৰে আগত কবস্থানো আছে গাইছ তাতে কিন্তু ভূত লব পাৰে তো ৰেডি থাকক চাবা গেলি যদি লৈ দেখাম তক আৰু গাইছ ধুনীয়াকে গাছ বাগৰি আছে বঢ়িয়াকে বিশ্ৰামৰ জেগা আনিছে একদম ঠাণ্ডা পৰিৱেশ গাইছ সুন্দৰ ভয় লগা পৰিৱেশ হলেও কিন্তু প্ৰাকৃতিক একদম বঢ়িয়া সুন্দৰ পুৰা সেউজীয়া গাছ কৈ একদম হালধা নাই চব সেউজীয়াই গাছ চাওকচোন ধুনীয়া ধুনীয়াতে সেই গৰু আছে বগলি চগলি পৰি থাকে গাছ আৰু আমাৰ কলা মেটাও এটা আছে ঘুমে কি কম তাৰ কথা মই মোতকে কলা গাছ চাবা পাৰে একদম আৰু তই পল্লি মইতো মেডিকেলত যাবা কোনো মাংস আছে কৈছে না মাংস এৰি মেডিকেলত তো সঁচা কথা বাছ হম নাযাওঁ আজি মই মাংস এৰি এলিয়ান ওপৰৰ পৰা মাতিব চাবা আমি এতিয়া অলপ চিল কৰিব আহিলেও বহি গেছি চলি এটা ভাগাত বেছি মানে বহুত দূৰ না ঘৰৰ পৰা আহতে 7 কিলোমিটাৰ মান হয় বাৰীক লগি ভাগা লাগছি নেকি তোহাঁতৰ আৰু কলাই কিয় হাঁহি আছা এনকে সদায় আৰু ইমান ধুমা বাৰীখান গাইছ গৰু হাগি থৈছি তাতে এক থপা তাতে যাই কিনে ভৰিখান দিছি সি অখত কলা মানে জামৰ লগতে পেচাতকে খবৰত আৰু গৈ কেম্বা গন্ধেছিয়ে এনেতো হ'বই গাইছটো অলপ ৰেষ্ট লৈ লওঁ ৰ'ব আৰু যদি লাইব আহো তাৰ নৰো যদি নাই ডক তো গাইছ বিহুৰ বতৰত অৰণ্যত আছো কিন্তু আমাৰ এই অৰণ্যতে এটা আমাৰ ভাল ছিংগাৰ এটা আহিছে গাইছ তো ভালকে এটা বিহু গীত আপোনালোকক শুনাই দিব আৰু মই দেখিছো ৰ'ব ষ্টাৰ্ট কৰা বাবু নাহৰ পাতৰ জিলিকে মোৰ জুন খাইলা তোৰে মুখনি ওই পদুম তগৰ ফুলিলে মোৰ শেৱালি ওই মৰমত কপে বুকুখনি নাহৰ ফুলাৰ বতৰ ঐ নাহৰ মোৰ মৰমৰ ঐ নাহৰ আনিলি তই বহাগৰ খবৰ বিহুটো সঁচাই ভালে গাইছে সঁচাই সুন্দৰ সুন্দৰ গান গাই আৰু আমাৰ এজন নাচবা দিছিলো নাচিলা সঁচাই ই মানে ভালে গান গাই ঘৰতে গাই ফাংচন চাংচন নকৰে হলেও ট্ৰাই কৰিব আৰু কেইদিনমান পিছত নাকি তো গাইছ তোমাৰ জোৰ সংগীতা শুনো কি হাৱা গাইছ চাই থাকে আৰু কবি নেকি চাই থাক অলপ হাৱা খাওঁ আৰু দেখি আছো কিবা ভয়ানক বস্তু আৰু গাইছ 7 বিহুৰ ভিতৰত আমি এটা ধামাকা খেলা এটা দিম গাইছ সেইটো চাগে কোনো আনাই নাই খেলাটো গাইছ মানে অলপ সেইটোৰ কাৰণে আয়োজন কৰি আছো দাচা কাটৰি চাটৰি সোমাই দিম মাইক এই গৰু এগালা চিহান দিয়াক গৰু এগালা চিহান দি গাইছ আৰু সোমাই দিম খত অসতটো অভদ্ৰ কি এতে মই জংগলী মানৱ নেকি মই হালত নাহো দে ঘুমাই ৰাখো দে গাছৰ ওপৰত আছো গাইছ এই ল'ৰাজনে বহুত সুন্দৰ গান গাইছে একদম সুৰটো বঢ়িয়া হৈছে মাতটো একদম ফাটা ঢলান তথাপিও বেয়া বনাই আমি গানটো ভালে হৈছে ইয়াৰ এটা চেনেল আছে গাইছ ই তাতে গান ৰেকৰ্ডিং কৰি দিয়ে তো সেইটো কোনেও তাতে ছাবস্ক্ৰাইব নকৰে আৰু সেইটো দেখিলে ৰিপৰ্ট মাৰিব এনিমেল এবিউজত কাৰণ যি মাতেদি গান গায় সেইটো যদি জন্তু শুনে পাগলা হৈ মৰিব গতিকে এনিমেল এবিউজত ৰিপৰ্ট মাৰিব ইয়াক দে চাই থাক তো গাইছ আমাৰ আজি হাই ভৰ্তি কৰা হৈ গেল আৰু ধলা জাম অলপমান খাই কিনে আৰু ঘৰকে যাই থাকো লাহে লাহে
ৰ'দো বহুত দিছি আৰু ডিপ্ৰা হৈছে যিহেতু ভাত চাতটো খাব লাগিব দক ঘৰত যাই কিনে গাটো ধুই কিনে ৰবা বিকি ধেমালি কৰোঁতে যদি ৰেপন যায় এটেম্প টু মাৰ্ডাৰ কেছ দি দিম কিন্তু মই এইটো ভিডিঅ' দেখি কিনে ভালে পিছফালে চুলি নাই নাই ন দে ভালে কি লিখছি মোৰ নহয় অ ৰ হাও ভূতে আছে ভূত আর শিক্ষা শিক্ষা নাই নেকি ভূতে ভূত ভূত ভূতরও শিক্ষা নাই দে ও মার মার তালু চালু মার জামে খাইছা নাই দে গাইজ ঘৰত যাই কিনে গাটো ধুই আহি লগ পাই আছো দে তো গাইজ ভাত তাত খাই আহিলো একদম গা চা ধুই ভাত খাই একদম মজা লাগিছে গাইজ কচু দি ভাত খাইছো যি সদ হৈছে কৈছো না গাইজ মজা লাগিছে আৰু গাইজ কোনোবাই মাংস দি ভাত খাইছে দকচোন গন পাইছো আৰু উপায়তো নাই কচু দিয়ে খালো দক আমি আর কিছুমানে খাই আৰু মাংস খনাই দক গাইজ মাংস খাবাৰে নাই অলপ মাংস চাংস খালে মানুহ অলপ শ্ব' অফ কৰিব লাগে মানে ধৰক ভাতটো খাই লাক কোনোবা ধৰক বহি আছে খেদি গেল এই মাংস এটা খাবা নৰি দাঁতে চাতে বজে এনা আনকে একবাৰ দেখাই দিলি কাম চেছ আর সি একদম জ্বলি পুৰি নহয় যায় তো গাইজ একলা বাদ দিলো তো আজি ভিডিঅ'টো লাম্বাই গেল গাইজ 9 মিনিট মান হৈছে চাগে মই অলপমান চাইছিলো তো ভিডিঅ'টো আজি ইমান কৰি দিলো যদি ভিডিঅ'টো চাই ভাল লাগছি কমেন্ট কৰি দিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু আজিৰ কাৰণে বাৰু নেক্সট ভিডিঅ'ত লগ পাম বাই বাই